যোৱা কাৰণ আছে, ইপিনে আমাৰ ভণ্টিয়ে আনি দিলে, সেইটো পইচা কিহৰ কাৰণে দিছই? চাওমিন আনিবলৈ, এই পখিলা তো মই গৈ থাকোঁ, ময়ো তিনিআলি আহি পালোঁহি, তিনিআলি আহি পালোঁ মানে সেইপিনে বাইকৰ চাবিটো অফ কৰি লওঁ, অফ কৰি লওঁ মানে এইখনে হৈছে, তো ইয়ালৈকে চাওমিন নিব লাগিছে ইয়াৰ পৰা, ময়ো কিবা কিনি অলপমান লৈ আহিলোঁ, লৈ আহিলোঁ মানে এইপিনে এইখিনি কি নাজানো, নাম চাম চিনি নাপাওঁ আৰু আনিছোঁ আৰু, এইপিনে চাওমিন আনিছে, এইটো বাৰু খাওঁ বাৰু, এইটো কোনোদিনে খাই পোৱা নাই কাৰণে নাম নাজানো, আৰু এইপিনে মাৰ কাৰণে অকণমান লৈ ল'লোঁ, লৈ ল'লোঁ মানে মোৰ হাততো বেছি পইচা নাছিলে মানে, মই এতিয়া কি কি কৰোঁ আপোনালোকক দেখাই যাম আৰু মোৰ ভাগৰ গাহৰি ফাৰ্মখনো দেখাম, তো বলক আজি কেনেকুৱা হয় ভিডিঅ'টো চাই থাকিব লাষ্টলৈকে। তো হে গাইছ, আকাশ ভাই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। তো আপোনালোকক মই ভিডিঅ'টো আৰম্ভণি কৰাৰ আগতে এটা কথা সুধিব বিচাৰোঁ, মানে আপোনালোকে ক'ৰ ক'ৰ পৰা মোৰ ভিডিঅ'বিলাক চাই থাকে মোক ক'বচোন, মোৰ মানে জানিবলৈ বহুতে মন গৈ থাকে। আৰু আজি বতৰটো বহুত ডাৱৰীয়া আৰু দেখিব পাইছে কি ধুনীয়া বতাহ মাৰি আছে আৰু মানে চিপচিপিয়া বৰষুণ অকণ দি আছে, মানে একদম মজা কৰি আছে আজি বতৰটো। তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ, খালি আপোনালোকে কওক ক'ৰ পৰা আমাৰ ভিডিঅ'বিলাক চাই থাকে, তো কমেণ্ট কৰি জনাব বুলি আশা কৰি। এই যে দৰৱখিনি দেখিছে আমাৰ দেহাক খুৱাই থকা হৈছে, মানে দেহা ভোগ, গাটো মানে ইমান এটা ভাল নহয়, মানে কাঁহ হৈছে মানে কাঁহি থাকে, সেইকাৰণে দৰৱ খুৱাই থকা হৈছে। আৰু আপোনালোকে গম পায় আমি অলপমান দিনৰ আগত এনআইএলৰ পৰা ছোৱালীজনী আনিছোঁ, অনাৰ পিছত আকৌ দিলক কাঁহ হৈ আছে, মানে অকণমান মানে আমাৰ প্ৰব্লেম চলি আছে, সেইকাৰণে আমাৰ ভিডিঅ'বিলাক বনোৱা অকণমান লেট হৈছে আৰু। আৰু মানে কি আপোনালোকৰ মাজৰে বহুতে সুধি থাকে, দাদা আপুনি সদায় ভিডিঅ' দিব, আমি চাম এনেকৈ বুলি বহুতে কয়। কি হয় মানে এতিয়া চাব হাঁ, এতিয়া 11:00 বাজিলে, 11:00 বজালৈকে পখিলাই এতিয়ালৈকে ভাতেই খোৱা নাই, মানে ছোৱালীজনীৰ লগত লাগি আছে যিহেতু, সেইবাবে মানে এতিয়ালৈকে আমাৰ সময়বিলাক কোন কেতিয়া গুচি যায় মানে ভিডিঅ' বনাবলৈ সময়ে নোহোৱা হৈ যায়, মানে তেনেকুৱা হয়, সেইকাৰণে আমি সদায় ভিডিঅ' দিব পৰা নাই, তো আপোনালোকে বেয়া নাপাব। তো এতিয়া গৈ আছোঁ মানে তিনিআলিলৈ, মানে তিনিআলিলৈ যোৱা কাৰণ আছে, এইপিনে আমাৰ ভণ্টিয়ে আনি দিলে, সেইটো পইচা কিহৰ কাৰণে দিছই? চাওমিন আনিবলৈ, এই পখিলা তো মই গৈ থাকোঁ তিনিআলিৰ পৰা কিবা এটা লৈ আহিম। তো এতিয়া মই ওলাই থাকোঁ ইয়াৰ পৰা, ওলাই থাকোঁ মানে কি আৰু তিনিআলিত গৈ পানি আপোনালোকক দেখাই আছোঁ, কেলৈ গৈ আছোঁ, ময়ো তিনিআলি আহি পালোঁহি, তিনিআলি আহি পালোঁ মানে সেইপিনে বাইকৰ চাবিটো অফ কৰি লওঁ, অফ কৰি লওঁ মানে এইখনে হৈছে, তো ইয়ালৈকে চাওমিন নিব লাগিছে ইয়াৰ পৰা, তো মানে ইয়াতে বহুত ধুনীয়া চাওমিন বনায় আৰু, ইয়াৰ পৰাই আনিম আৰু মই, তো ইয়াত আহি পাই গ'লেহি ইয়াতে দাদাৰ পৰা ল'ব লাগিব আৰু, দাদা চাওমিন হ'ব নহয়, দিবচোন দুপ্লেট ভৰাই দিলে, হাফ প্লেট হাফ প্লেট, ময়ো বস্তুকেইটা লৈ ল'লোঁ, লৈ ল'লোঁ মানে এইপিনে লগাই ল'লোঁ, আৰু মই নিব লাগিছিলোঁ মানে চাওমিন, চাওমিনকে পখিলাৰ কাৰণে নিব লাগিছিলোঁ, প্ৰায় 12:00 বজাত ভাত খাইছে মানে, মানে ৰাতিপুৱা ভাত খাইছে, তো দুপৰীয়া একো খোৱাই নাছিলে মানে, সেইবাবে ভাবিলোঁ যে এইটো চাওমিন অকণমানকৈ পখিলালৈ লৈ যাওঁ, তেতিয়া ধুনীয়াকৈ লৈ ল'লোঁ মানে ইয়াত লগাই ল'লোঁ আৰু, এতিয়া ধুনীয়াকৈ ওলাই থাকিব লাগে, গৈ থাকোঁ আৰু। ময়ো ঘৰ আহি পালোঁহি আৰু বাইকখন আছিলে খুৰাহাতৰ, খুৰাহাতৰ ঘৰত দি পানি ঘৰ আহি পালোঁহি আৰু, আমাৰ পখিলানো কিনো কৈছে, অ' পখিলা কি কৈছা, তো এইপিনে আমাৰ পখিলা আছে, অ' দেহা কি খাইছা, চি এখন খায় নেকি কিবা, খায় নেকি কিবা, দি এখননো খাই দিয়া নেকি, কি হ'লে এখন কিবা চলাই আমনি কৈছিল নেকি, হা এই আৰু তুমি কেলৈ ফোন কৰি আছিলা, কেলৈ ফোন কৰিছিলা, ৰাতিপুৱা ভাত 12:00 বজাত খাইছে আৰু দুপৰীয়া ভাত খোৱাই নাছিলে, সেইকাৰণে মই ভাবিলো যে কিবা অকণ কিনি আনোগৈ বুলি গলো, তো ইয়াকে লৈ আহিলো চাওমিন, তো এনেই খাই লোৱা, নাখালে এনেই কেটেঙা হৈ গৈ আছে আৰু কেটেঙা হৈ যাবা, নাটো এই দেহা এইবিলাক নাখায় দেই, ময়ো কিবা কিনি অলপমান লৈ আহিলোঁ, লৈ আহিলোঁ মানে এইপিনে এইখিনি কি নাজানো, নাম চাম চিনি নাপাওঁ আৰু আনিছোঁ আৰু, এইপিনে চাওমিন আনিছে, এইটো বাৰু খাওঁ বাৰু, এইটো কোনোদিনে খাই পোৱা নাই কাৰণে নাম নাজানো, আৰু এইপিনে মাৰ কাৰণে অকণমান লৈ ল'লোঁ, লৈ ল'লোঁ মানে মোৰ হাততো বেছি পইচা নাছিলে মানে, সেইকাৰণে অলপ অলপ লৈ আহিলোঁ, অলপ অলপ লৈ আহিলোঁ মানে এইপিনে পখিলাৰ কাৰণে উলিয়াই দিলোঁ, পখিলা নোখোৱা কেলে, এই দেহা আমনি কৰিছা নেকি, আহা মই ল'ম, আহা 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 মই ল'ম, আহা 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 আহা, উফ এইপিনে চোৱা, এইপিনে চোৱা, এইপিনে চোৱা, পপা ল'লে, এইপিনে নাচায় তাক, তো মানে কি হ'লে আমাৰ হাতত পইচাও নাছিলে বেছি আৰু মোৰ কালি মানে গাটো বহুতে বেয়া কৰিছিলে, তো কালি কেইটকামান পইচা খৰচ হ'ল, মানে হাততো পইচা পাতি নাছিলে আৰু পইচা বহুত লাগে, মানে কি আৰু মোৰো কাম বনলৈ যাব পৰা নাই, অকল ইউটিউবৰ লগতে লাগি থাকিবলগীয়া হৈছে যিহেতু, আৰু বতৰো ডাৱৰীয়া কৰি আছে, সেইবাবে যাব পৰা নাই, মানে যাব পৰা নাই মানে পখিলায়ো খাই বৈ পানি এইপিনে ছোৱালীক খোৱাব গ'লে, খোৱাব গ'লে মানে এইপিনে আঁঠুৱা চাঠুৱা তৰি ল'লে, আৰু এতিয়া প্ৰায়মান 9:00 বাজিব হ'ল, এতিয়ালৈকে আমাৰ একো বনোৱা কনোৱা হোৱা নাই, আৰু মা চাগে ভিতৰত চাগে ৰুটি চুটি বনাই আছে, মানে আজি আমাৰ ঘৰত ৰুটি খাম মানে, যিহেতু বতৰটো ডাৱৰীয়া ন, আৰু পখিলাই মাৰ লগত লাগিব যাবলৈ সময়ে হোৱা নাই, আমাৰ মানে খোৱা বোৱাটো অকণমান দেৰি হৈ যায়গৈ, আৰু ভিতৰত চাগে মা কি কৰিছে ঠিকানে নাই, আৰু ময়ো যাওঁ মাৰ লগত অকণমান লাগি ভাগি দিবগৈ লাগিব, আৰু মা তো মায়ে ভিতৰত বোলে বনাই আছে, তো এইপিনে ৰুটি বেলি আছে মা, আৰু এইপিনে ৰুটি বনাই আছে আৰু মা, এইপিনে একদম কেৰাহী পাতি লৈ পানি, আৰু ময়ো মানে তেনেকুৱা আজি দুগুণী বনাইছোঁ মানে, সেইকাৰণে মানে ইয়াতে মানে বুট চুট দি থৈ গৈছোঁ, তিয়াই পানী সিজাই সিজাই পানি, তো এইখিনি বনাব লাগিব ঘুগুনি, তাৰপিছত ৰুটিৰ লগত খাব লাগিব মানে, আৰু পখিলাও আহক মানে, পখিলা যিহেতু ছোৱালীৰ লগত লাগি আছে, তাইও মানে সময়ে নাপায়, মানে খাবলৈকে সময় নাপায় আৰু, আপোনালোকক কি ক'ম আৰু,
আমাৰো বনাই মেলি লোৱা হ'ল, বনাই মেলি লোৱা হ'ল মানে এইপিনে দেখিব পাইছে একদম ঘুগুনি বনাইছোঁ মই, আৰু এইপিনে একদম এদা পিঁয়াজ নেমু লৈ আহিছোঁ ভোট জলকীয়া সৈতে, এইপিনে মই পখিলাই খাই আছোঁ। পখিলা কেনেকুৱা লাগিছে, জ্বলা পাইছা নেকি? নাই পোৱা? তো পখিলাক এইপিনে খাবলৈ দিয়া হৈছে, তো ময়ো খাই লওঁ আৰু মাও আহি আছে মানে, তো মাও খাব। তো এতিয়া বহি লৈ পানি খাই লোৱাহে ভাল আৰু ৰুটি আৰু। আপোনালোকে মোৰ বিষয়ে জানিব বিচাৰি থাকে, জানিব বিচাৰি থাকে মানে মোৰ বিষয়ে যদি আপোনালোকক ক'বলৈ যাওঁ আপোনালোকে মনত দুখ পাব, সেইকাৰণে মোৰ বিষয়ে মানে দেখাবলৈ মই মানে মন নকৰোঁ। কিছুমান বস্তু প্ৰাইভেটকৈ থাকিলেই ভাল নেকি, ভাল মানে কি আৰু, আজি মানে দেখাই দিম বুলি ভাবিছিলোঁ মানে। বহুতে কমেণ্ট কৰিছে যে দাদা আপুনি কেনেকৈ দিনটো মানে এইটো যোৱাই মানে কেনেকৈ এইটো থাকে তো দেখাব বুলি কৈছে, তো মই আজি দেখাই দিম বুলি ভাবিছোঁ। দেখাই দিম মানে কি আৰু, এইপিনে হৈছে মোৰ এখন ঘৰ মানে বেক চাইডৰ পৰা, আৰু মই এতিয়া যাম মানে ফাৰ্মলৈ। সেইখন মোৰ ফাৰ্ম দেখিব পাইছে আপোনালোকে, তো তালৈকে যাম, তালৈকে যাম মানে। এতিয়া মই এইপিনে দুটা বাল্টিঙত দানা লৈ লৈছোঁ, আৰু যদি আপোনালোকে মোৰ যদি লাইফষ্টাইলটোৰ বিষয়ে জানিবলৈ যায় আপোনালোকৰ মনত দুখ পাব বুলিয়ে মই কোৱা নাছিলোঁ। আৰু মই এটা কথা কৈ থওঁ যে আপোনালোক মানে ক'ব বিচাৰিছোঁ মানে, মোক ইউটিউবতে হওক বা ইনষ্টাগ্ৰামতে হওক মোক বেলেগ দেখি থাকে আপোনালোকে, বেলেগ দেখি থাকে মানে বহুত ষ্টেণ্ডাৰ্ড দেখি থাকে আৰু ভাবে কি বহুত টকা পইচা থকা ল'ৰা হ'ব পাৰে, তেনেকুৱা একেবাৰে নহয়। মোৰ যদি লাইফষ্টাইলটোৰ বিষয়ে জানিবলৈ যায় বহুতেই বেয়া লাগিব, আৰু এইপিনে চাব পাৰে আপোনালোকে মোৰ কাপোৰ ড্ৰেছ চাওক না কেনেকুৱা কেনেকুৱা পিন্ধি থাকোঁ, আৰু মই এতিয়া কি কি কৰোঁ আপোনালোকক দেখাই যাম, আৰু মোৰ ঘৰৰ গাহৰি ফাৰ্মখনো দেখাম। তো বলক আজি কেনেকুৱা হয় ভিডিঅ'টো চাই থাকিব লাষ্ট কালে। প্ৰথমতে আহি লৈ পানি ফাৰ্মখন চফা কৰিলোঁ, ফাৰ্মখন চফা কৰিলোঁ মানে দেখিব পাইছে নহয় এইপিনে গাহৰি দুটা আছেই, আৰু এহেঁতিকেইটা পূৰা দানা খাই আছে, দানা দিলোঁ। আৰু এইপিনে মানে ধৰি লওক পানী মাৰি পানী পাইপডাল মটৰটো চলাই থোৱাই আছে, আৰু পানী মটৰটো ঘৰৰ পৰা একদম ব্যৱস্থা কৰা হৈছে, ঘৰৰ পৰা বহুত দূৰ। আৰু এইপিনেতো দেখিছে না মোৰ গালৈকে আহিছে, আৰু এহেঁতকো দানা দিলোঁ, এহেঁতিও খালে। আৰু এতিয়া মানে এতিয়া ঘৰলৈ যাব লাগিব, ঘৰলৈ গৈ পানি মানে এহেঁতলৈ কচু কাটিব লাগিব, ৰাতিলৈ দানা বনাব লাগিব ন, সিহঁতক সন্ধিয়া দানা দিব লাগে যিহেতু। আৰু এতিয়া ঘৰলৈ যাম আৰু পখিলা কৈ পানি এতিয়া কচু কাটিবলৈ যাম আৰু। ময়ো ফাৰ্মৰ পৰা আহি পালোঁ, আহি পানি দেখিছোঁ মাকে জীয়েকক এতিয়ালৈ কাপোৰ পিন্ধাই আছে, আৰু কিবা কিনি খোৱালা নাই খোৱালা? তো এতিয়া তাইও গা চা ধুবলৈ সময়ে পোৱা নাই মানে, প্ৰথমতে মানে ধৰি লওক ৰাতিপুৱা শুই উঠি মানে ছোৱালীজনী কিবা এটা খুৱাই লয়, তেতিয়া আজৰি হৈ যায় ন, তাৰপিছত কাম বন কৰিবলৈ মানে ধৰি লওক সুবিধা হয়। আৰু এইপিনে আমাৰ দেহাই মোক চাই চাই হাঁহি আছে, এই দেহা কি হ'লে ক্ষীণাই গৈছা তুমি, একো এটা খাব মন নকৰা? ছোৱালীজনী যিহেতু গাটো বেয়া আছিলে ক্ষীণায়ো গৈছে, তো উপায় নাই আৰু। এইপিনে আমাৰ পখিলা মই যাওঁ, মই কচুকিডাল কাটি আহোঁ, এইফালে চোৱা না মই যাওঁ কচুকিডাল কাটি আহোঁগৈ দেই, ময়ো ধুনীয়াকৈ এতিয়া কচুকিডাল কাটি ল'ম। ময়ো কচু কাটি আনিলোঁ, এইপিনে দেখিব পাইছে কাৰ্টনটোত ফুল দি কৰি পানি এইপিনে কটাৰী লগাই থৈছোঁ এইখন। তো মানে কি মানুহবিলাকে ৰাস্তাৰ ওচৰত যদি কচু কাটি থাকোঁ চাই পানি মানে এনেই হাঁহি থৈ যায় যে তেতিয়া মানে এতিয়া মনটো ডাউন কৰি যায়, ভিডিঅ' বনাবলৈ মন নগ'লে মানে তেওঁলোকৰ, সেইকাৰণে ঘৰতে টানি টানি আনি পানি ভিডিঅ'টো বনাইছোঁ আৰু মানে। তো এনেকুৱা আৰু, মোৰো গা পা ধোৱা হৈ গ'ল, গা পা ধুই পানি ভাত পানী খাই পানি অকণমান একদম আৰাম কৰোঁ বুলি ভাবিছোঁ। আৰু এইপিনে আমাৰ দেহা হাত আছে, এই দেহা কোনে লৈ আছে, মুনুৱে মুনু দেহাক লৈ আছে ন, আৰু এইপিনে আমাৰ পখিলা আছে। এই কি হ'লে এনেকুৱা হাঁহি আছো যে, কি হ'লে?